হালধি নিমপাত খালে ভাল হয় নেকি কেঞ্চাৰ ৰোগী? কেঞ্চাৰ ৰোগীৰ বাবে ভাত ৰুটি চেনি বেয়া নেকি? আধুনিক চিকিৎসাতকৈ সুষম আহাৰহে ফলপ্ৰসূ নেকি? এই সমস্ত বিতৰ্কৰ সূচনা হৈছে নৱজোৎ সিং সিদ্ধুৰ এখন সংবাদমেলৰ পৰা। সিদ্ধুৰ পত্নী নৱজোৎ কৌৰ সিদ্ধু কেঞ্চাৰত আক্ৰান্ত হৈছিল। কিছুদিন পূৰ্বে চিকিৎসকে সিদ্ধুৰ পত্নী কেঞ্চাৰমুক্ত হোৱা বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পাছতে এই সংবাদমেল কৰিছিল সিদ্ধুৱে। সিদ্ধু এটা পুৰণি গোচৰত কাৰাগাৰত থকা সময়তে ব্ৰেষ্ট কেঞ্চাৰত আক্ৰান্ত হৈছিল পত্নী। কেমোথেৰাপি অস্ত্ৰোপচাৰ কৰা হৈছিল সিদ্ধুৰ পত্নীক। চিকিৎসা চলি থকা সময়তে পুত্ৰৰ বিয়াও পাতিছিল। পুত্ৰৰ বিয়াৰ বাবে ৰেডিয়েশ্যন কৰিব পৰা নাছিল। তেতিয়া পুনৰ বৃদ্ধি হয় কেঞ্চাৰ। ষ্টেজ 4 কেঞ্চাৰত আক্ৰান্ত হয় সিদ্ধুৰ পত্নীৰ। চিকিৎসকে ঘোষণা কৰে সুস্থ হোৱা অসম্ভৱ বুলি। সেই সময়তে কেঞ্চাৰৰ বিকল্প চিকিৎসাৰ সন্ধানত অধ্যয়ন কৰি খাদ্য পৰিৱৰ্তনেৰে সুস্থ কৰাৰ প্ৰতিকাৰ বিচাৰি পালে সিদ্ধুৱে। जब ये आपदा आई, मैं जेल से छूट के आया तो इसका ऑपरेशन हो गया। केमोथेरेपी हुई, लंबे अरसे तक वो इलाज चला। इट ब्रेक्स यू डाउन। बेटे की शादी में शी मिस्ड द रेडिएशन, द कैंसर केम बैक। और तब तक पूरी तरह जो कैंसर का इलाज होना चाहिए, और सबसे बड़ी बात है ये हिंदुस्तान में हुआ, तो डॉक्टर सेड कि सिद्धू साहब 5% भी चांस है, मेटास्टेसिस है, स्किन में आ गया है। एक ऑन्कोलॉजिस्ट मेरे दोस्त का बेटा अमेरिका से आया, उसने कहा सर नो चांस व्हाटसएवर। मैं घंटों पढ़ता रहता था, रिसर्च करता रहता था, अमेरिकन डॉक्टर्स, आयुर्वेद, कुछ नहीं छोड़ा मैंने। मैं दिन की कम से कम नहीं 4-5 घंटे पढ़ाई करता था। मैं जब भी डॉक्टर्स को पूछता था कि जी ये डाइट शुरू कर दूं, उन्होंने कहा नो। कीमोथेरेपी चल रही थी और मैं जो दवाई थी, जो डॉक्टर्स थे, उनका कहां से मुकाबला कर सकूं? मुझे क्रिकेट खेलनी नहीं सिखा सकता, मैं उन्हें डॉक्टरी नहीं सिखा सकता। तो जब ये हुआ कि कोई चांस ही नहीं रह गया, तो जो मैंने पढ़ा था, जो मैंने रिसर्च की थी, उसके जो कॉमन डिनोमिनेटर थे, मैंने अपनी बेटी को कहा बेटा हम ये डाइट शुरू करेंगे। পুৱা নেমু পানীৰে আৰম্ভ হয় দিনটোৰ খাদ্যাভাস। তাৰ পাছত কেঁচা হালধি নিমপাত খুওৱা হয়। দিয়া হয় ডালচেনি লং ইলাচি দিয়া চাহ। কোমোৰাৰ ৰস বিটৰ ৰস দিয়া হয়। ভাত আটা ময়দাৰ ৰুটি সম্পূৰ্ণ বন্ধ। সিদ্ধুৰ দাবী আধুনিক চিকিৎসা নহয়, সুষম খাদ্যইহে সুস্থ কৰিলে পত্নীক। Started the day with नींबू पानी, उसके साथ कच्ची हल्दी, उसके साथ एक लहसुन, सेब का सिरका। उसके आधा घंटा बाद 10-12 नीम के पत्ते, और इसमें कोई पैसे नहीं लगते हैं। नीम के पत्ते तुलसी से ग्रीन ब्लड कहते हैं। और सबसे तकड़ी दवाई कैंसर की, कड़वे और खट्टे तत्व, बेरीज, सिनेमम के साथ काली मिर्ची, लौंग, छोटी इलायची, इसको उबाल के इतना सा गुड़, बस वही इसका शुगर थी, बस इतना सा गुड़ उसमें डाल के वो चाय। उसके बाद नट्स, सफेद पेठे का जूस, और एक ग्लास जूस का जिसमें बीटरूट, चुकंदर, गाजर और एक आंवला था। फिर रात को 7-7:30 जैसे ही दिन छिपा, नो राइस, नो रोटी, किनोआ, द ओनली ग्रेन विच इज एंटी इन्फ्लेमेशन एंड एंटी कैंसर। शी वॉज गिवन वाटर विच हैड pH levels of 7। ये सब तो इंपॉर्टेंट चीज है, सब तो जरूरी चीज है, क्योंकि 72% ਤੁਹਾਡੇ शरीर का हिस्सा, आपके जिस्म का जो 72% वॉल्यूम है, वो पानी है। সিদ্ধুৰ এই সংবাদমেল ভাইৰেল হোৱাৰ পাছতে আৰম্ভ হয় এক তীব্ৰ বিতৰ্কৰ। সিদ্ধুক উভতি ধৰিলে কেঞ্চাৰ বিশেষজ্ঞসকলে। তেওঁলোকৰ মতে আধুনিক চিকিৎসা পদ্ধতিৰ সকলো চিকিৎসা সম্পূৰ্ণ কৰা হৈছিল সিদ্ধুৰ পত্নীৰ। কেঞ্চাৰৰ প্ৰতিকাৰ আহাৰৰ দ্বাৰা নহয়, বৰং আধুনিক চিকিৎসাৰেহে সম্ভৱ বুলি স্পষ্ট মত প্ৰকাশ কৰিছে কেঞ্চাৰ বিশেষজ্ঞসকলে। এইখন টাটা কেঞ্চাৰ প্ৰতিষ্ঠানৰ বিশেষজ্ঞসকলে দিয়া পত্ৰ। 262 জন বিশেষজ্ঞই চহী কৰা এই পত্ৰত অপ্ৰমাণিত তথ্যত ভুল গৈ কেঞ্চাৰৰ চিকিৎসাত বিলম্ব নকৰিবলৈ ৰাইজক আহ্বান জনাইছে বিশেষজ্ঞসকলে। চিকিৎসকসকলে বাৰম্বাৰ সোঁৱৰাই দিছে যে সোনকালে ধৰা পৰিলেহে কেঞ্চাৰৰ চিকিৎসা সম্ভৱ হয়। কেঞ্চাৰৰ চিকিৎসাৰ বাবে অস্ত্ৰোপচাৰ, কেমোথেৰাপি, ৰেডিয়েশ্যন আদি লাগিবই। টাটাৰ সঞ্চালকে কয় যে সিদ্ধুৰ পত্নী অস্ত্ৰোপচাৰ, কেমোথেৰাপিৰেহে আৰোগ্য হৈছে। কেঁচা হালধি নিমপাতেৰে নহয়।